back to my vlog. Aru good evening. Aru aji hoise 28th of May. So moi din tu ekko video start korne mane bahut dino pura video start korne karon mor exam choli asil aru aji rati pa exam choli asil. Takane bhablo ki evening start kore du. So eta moi start korlo. I hope okole bhale ase. So ami asu aru enke adha bondo adha khular majot. So moi iman time ki korilo eto sai loga got. पिज़्ज़ा बनाम बोले सो तार मैंने लगा कने कैप्सिकम आन बजाय से दे उठार एकदम खेतीर पड़ा जंगले हो कि बाका जाबा लग पा रहे आन बा एकदम कैप्सिकम की धुनिया धुनिया ये तो डांगा थोड़ा डांगा हो पा लहे लहे पसंद आ गया दे आरो तो लोबा लक्षण है मैं ए दिखला है ना तलो तो मैं सिंगे में बैठ किन के सिंगे ऐसा ना तो कैमरा लोई आये सिंग सिंग ओके इतने आमिया बाकी किलन जोगर करो जल्दी जल्दी আমার মানে কেরাহিটো প্রি হিট হব লাগব কারণ আমার ওভেন ওভেন নাই তো তো ইয়ার কারণে আমি ফার্স্ট কেরাহিটো দিছো তার উপর আমি নিমখ দিম নিমখ দি পেনে ঢাকন ছাকন মারি একদম প্রি হিট হম পা দিম তার পিছতে আমি বাকি কামখানি করব পারিম সো নিমখ এখনি নিমখ আমার আগর পরে আমি কামতে ইউজ করি আছিল থই থই দিউ তো দি ললো তার পিছত অলপেনকে সাইড ফালে দি থই দিউ যাতে ধুনিয়া করে গরম হয় আর আমার পিজাটো ভাল হয় আর ঢাকন খান মারি ঠুলে আর ইয়ার পিছত আমি যাই কামটো করি মেইন পিজা বেসটো বানাব লাগবো ঢাকনটো অলপ দিব লগাটো অলপ হাতেৰে মানে বহলাই দিওঁ তাৰপিছত ইয়াক বেলিম মোৰ যে কেমেৰা ধৰা মানুহ নাই নিজে নিজে ধৰিব লাগে মাক ধৰিব দিওঁ অলপ সময় তাকো মায়ে ইফাল ইফাল কৰি ধৰে বেছেৰে মই এনেকৈ বনাব লগা আছিল চ' এইখন মই জ্বলিছে বেলি লওঁ এতিয়া একদম কাঁহীখন তলত কাঁহীখনৰ সমান হৈছে এইখন চ' আমি এতিয়া কাঁহীখন বাটাৰ লগাওঁ জ্বলি জ্বলি বাটাৰটো আচলতে ব্ৰাছেদি লগাব লাগে কিন্তু মোৰ ব্ৰাছ চাছ নাই না চ' এনেকৈ লগাওঁ আৰু উপায় নাই যোগাৰ চব প্ৰি হিট কৰি থোৱা তাতে দি দিম কি ধুনীয়া লগা হৈছে এতিয়া টেষ্টটো ভাল লাগিলে ভাল আছিল আমাৰ পিজ্জা পাৰফেক্ট হৈছে নাই নাজানো আৰু খালে গম পাম চ' অলপ ঠাণ্ডা হোৱাৰ পিছতহে ইয়াক খাই গা হম লগ পিজ্জা ৰেডি একদম এতিয়া আমি খাওঁ এইটো দেউতা পাছফালে বহি আছে দেউতা খাবৰ কাৰণে ৰেডি তো মা আহিলে আৰু আমি ষ্টাৰ্ট কৰি দিওঁ পিজ্জা খাবা যা দেখলি যা বৰমাক মাতনিচোন যা ফ্ৰেণ্ডছ কথাটো হ'ল যে মই ভাবিছিলোঁ ভালকৈ ৰেচিপিটো মই আজি ভিডিঅ'ত আপলোড দিম কিন্তু কি হ'ল মাক কেমেৰা ধৰিব দিয়াতে দিয়াতে মাজতে মাজুখন নহয় হৈ থাকিল ক্লিক হ'ল না নহ'ল মই নাচালোঁ চ' মাজত মানে যিখিনি আমি কৰোঁ যেনেকৈ মানে চববিলাক দিওঁ কেপচিকাম অনিয়নছ কৰ্ণ চব দিয়া বস্তুখিনি সেইখিনি মানে মেইন পিজ্জাটো বনোৱা সেইখিনিয়ে নোহোৱা হৈ থাকিল চ' কি কৰোঁ এতিয়া ভিডিঅ'টোতো বনালোৱে চ' মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম মানে মই যাৰ পৰা শিকি পিনে বনাইছিলোঁ সেইটো তো তাৰ পৰা চাই বনাব পাৰিব আৰু নেক্সট মই নেক্সট আৰু যেতিয়া মোৰ পিজ্জা খাব মন যাব চিয়'ৰ এবাৰ মই একদম পাৰফেক্টলি কেমেৰা একদম ষ্টেণ্ডত থৈ ধুনীয়া কৰি বনাম আজি মোৰ মানে এতিয়া মই যেতিয়া এডিট কৰিব লৈছোঁ চাই মোৰ মাথা নষ্ট হয় এটাও নাই কি মানে কি যে হ'ব মই বিন্দাছ আছিলোঁ পিজ্জা চাহ খালোঁ পূৰা অঁ হৈছে কিজানি ভিডিঅ' এতিয়া ধুনীয়াকৈ এডিট কৰিম তাৰপিছত দিম এডিট কৰোঁতেহে গম পালোঁ যে ভিডিঅ'ই নাই মেইন ক্লিপছে নাই ভিডিঅ'ৰ ক'ত গৈছানো এ কি যোৰা তাতা হাও হে
हाओ हाओ अगर मैं दे पढ़ वाले का मज़े मज़े क्या दुबी सो फ्रेंड्स आज भिडिओ तो एक लगे जी प्लेन आटो नारो राति हल तो आई होप सकोले भिडिओ चाय भल पाई तो गुड नाइट एंड बाय बाय।